নমস্কাৰ স্বাগতম জনাইছো নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল পেজলৈ অসম গণ পৰিষদৰ দলীয় বৰ্ধিত কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত হৈ যায় দেওবাৰে যোৰহাটত দলীয় কৰ্মীসকলৰ ক্ষোভ সন্তুষ্টিৰ মাজতে অনুষ্ঠিত হৈ যায় এই দলীয় বৰ্ধিত কাৰ্যনিৰ্বাহক সভা ইতিমধ্যে কালিৰ দিনটো দেখিবলৈ পোৱা গৈছে যে আমগুৰি সমষ্টিৰ বিধায়ক প্ৰদীপ হাজৰিকাই দলীয় পদ ত্যাগ কৰিছে এই দলীয় পদ ত্যাগ কৰাৰ পিছতে যেন পদত্যাগৰ জোৱাৰ উঠে আমগুৰি সমষ্টিত ইজনৰ পিছত সিজনকৈ নেতাই বা কৰ্মীসকলে পদত্যাগ কৰিছে তেওঁলোকৰ ক্ষোভ যে আমগুৰি সমষ্টি কিয় বিলুপ্তিকৰণ কৰা হ'ল পূৰ্বতেও প্ৰদীপ হাজৰিকা তেওঁ অসন্তুষ্টিৰ বিষয়ে দলীয় নেতৃত্বক জনাইছিল তাৰপিছতো কিন্তু তেওঁলোকৰ যিসমূহ কথা সেয়া আচলতে নেতৃত্বই নুশুনিলে এনেধৰণৰ অভিযোগ তেওঁলোকে আনিছে তেনেধৰণৰ ক্ষোভ অসন্তুষ্টি আছে তাৰ মাজতেই আজি এই বৰ্ধিত কাৰ্যনিৰ্বাহক অনুষ্ঠিত হৈ যায় আগন্তুক নিৰ্বাচনক দলক শক্তিশালী কৰাৰ উদ্দেশ্যেৰে এই বৰ্ধিত কাৰ্যনিৰ্বাহক সভা আজি যোৰহাটত অনুষ্ঠিত হৈ যায় এতিয়া আমি প্ৰতিখন জিলাতেই আমি বৰ্ধিত ক্ৰমণিক বা কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত কৰিবলৈ সিদ্ধান্ত লৈছিলোঁ আৰু সেইমতে গোলাঘাটত হৈছে আজি যোৰহাটত হৈছে পৰ্যায়ক্ৰমে প্ৰতিখন জিলাত হৈ যাব আৰু ইয়াৰ উপৰিও এই পেৰিয়ডটোত এই সময়ছোৱাত দলৰ সাংগঠনিক স্তৰ শক্তিশালী কৰিবৰ কাৰণে অন্যান্য দলীয় কাম কাজবিলাক চলি থকাৰ উপৰিও বিধানসভা ভিত্তিত আমি যথেষ্ট সংখ্যক কৰ্মীক লগ পোৱাকৈ আমি এনেধৰণৰ সভা আমি অনুষ্ঠিত কৰিম এতিয়া ৱেইট কৰক আপোনালোকে নিশ্চয় ভাল খবৰ পাব এতিয়া অসম গণ পৰিষদটো অথৰিটি নহয় অসম চৰকাৰো অথৰিটি নহয় ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই অথৰিটি গতিকে মই বুজি পোৱা নাই প্ৰদীপ হাজৰিকা ডাঙৰীয়াই কিয় পদবী বা পদত্যাগ দল পদত্যাগ দল ত্যাগ কৰা নাই দল ত্যাগ কৰা নাই তেখেত দেখোন সেই কথাখিনি স্পষ্টভাৱে কৈছে গতিকে ভাল খবৰ নিশ্চয় পাব আমগুৰি সমষ্টিৰ বিধায়ক আৰু আমগুৰি সমষ্টিৰ ৰাইজৰ মাজত আমগুৰি সমষ্টিলৈ যথেষ্টখিনি চেষ্টা চলি আছিল যিখন খচৰা তালিকা ওলাইছিল তাৰপিছত এতিয়া চূড়ান্ত ওলাল গতিকে এই ক্ষেত্ৰত আমি তেখেতৰ লগত যোগাযোগ কৰিছোঁ আলোচনা কৰিছোঁ আলোচনা হৈ আছে এই সমস্যাটো বা এই বিষয়টো সমস্যা নহয় এই বিষয়টো কেনেকৈ আমি সমাধান কৰিব পাৰোঁ সেইখিনি চেষ্টা কৰিছোঁ তেখেতে হয়তো ৰাইজৰ লগত থিয় হৈ যি পদত্যাগৰ কথা কৰিছে আমি পুনৰ বিবেচনা কৰিবলৈ অনুৰোধ কৰিছোঁ আমগুৰিটো অগপৰ পূৱতে ডুব আছে কিন্তু তেওঁ লগ কৰিছিল নিৰ্বাচনী আয়োগক নাই নাই নিৰ্বাচনী আয়োগক তেখেতে লগ কৰিছে আমি দল হিচাপে লগ কৰিছোঁ বা আমাৰ আৰু অন্যান্য দলৰ তৰফৰ পৰাও যিখিনি দিছে বিজেপিৰ পৰাও আমি দেখিছোঁ দিছে গতিকে ইয়াত আমি সংশোধনী বিচাৰি সকলোৱে দিছোঁ তৃণমূল কৰ্মীসকলৰ কিন্তু ক্ষোভ যে আপোনালোকে যিটো ষ্টেপ ল'ব লাগিছিল কাৰ্যকৰী সভাপতি আৰু সভাপতি হিচাপে সেইটো নল'লে কিন্তু এতিয়া মোৰ কলিয়াবৰ সমষ্টিটো বহুতখিনি সংশোধন দিছিলোঁ এটা সংশোধনো গ্ৰাহ্য নহ'ল আপোনালোকে মোৰটো কৈছোঁ মই মোৰ কলিয়াবৰ সমষ্টিটো মই যথেষ্ট সংশোধনী দিছিলোঁ এটা সংশোধনীও গ্ৰাহ্য নকৰিলে মই কি কৰিম প্ৰদীপ হাজৰিকা জানে ডাঙৰীয়াই নিজে জানে আমি কিমানখিনি সেই ক্ষেত্ৰত নিৰ্বাচনী আয়োগৰ ওচৰত লিখিতভাৱে ৰাজ্য মানে বক্তব্য হিচাপে তেখেতৰ উপস্থিতিত আমি ক'ত ক'ত কিখিনি আবেদন নিবেদন কৰিছোঁ তেখেতৰ মুখে জানিলে ভাল আৰু বৰ্ধিত কাৰ্যনিৰ্বাহৰ সভাত আজি সমষ্টি পুনৰ নিৰ্ধাৰণক লৈ দলৰ ভিতৰচৰা যেনেধৰণৰ ক্ষোভ অসন্তুষ্টি হৈছে তাক লৈও মত ব্যক্ত কৰিছে আজি দলীয় নেতৃত্বই